লাইন আগবঢ়াইছে অমৃতসে পাওয়ার্ড বাই সিএইচএইচ জেড প্রতিটো ঢলাইৰ প্ৰাণ গুৱাহাটীৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ সংবাদমেল ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত সংবাদমেল সম্বোধন কৰি অমিত শ্বাহে ক'লে হৈ যোৱা দুটা পৰ্যায়ৰ নিৰ্বাচনত এশতকৈ অধিক আসন পাব বিজেপিয়ে জনতাৰ আশীৰ্বাদত 400 পাৰ কৰিবলৈ বিজেপি আগুৱাই গৈছে বহুদূৰ অসমত অতি কমেও 12খন আসন লাভ কৰিব বিজেপিয়ে ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত সংবাদমেল পাতি এই দাবী গৃহমন্ত্ৰী অমিত শ্বাহৰ কৰ্ণাটক তেলেংগানা অন্ধ্ৰপ্ৰদেশ আৰু দক্ষিণ ভাৰতটো বিজেপিৰ ফলাফল ভাল হোৱাৰ দাবী আমেথিৰ ৰায়বৰেলীত স্পষ্ট কংগ্ৰেছৰ আত্মবিশ্বাসহীনতা সমষ্টিৰ দুটাত কংগ্ৰেছে এতিয়াও প্ৰাৰ্থী নিৰ্ধাৰণ কৰিব নোৱাৰাক লৈ এই মন্তব্য কৰিলে অমিত শ্বাহে এসময়ত কংগ্ৰেছৰ দুৰ্গ হিচাপে পৰিচিত সমষ্টি এৰি পলায়ন কৰা বুলি ৰাহুল গান্ধীৰ কটাক্ষ অমিত শ্বাহৰ অমিত শ্বাহৰ সংবাদমেলত ডিপ ফেক ভিডিঅ' প্ৰসংগ অৰিজিনেল আৰু ডিপ ফেক ভিডিঅ' দেখুৱাই গৃহমন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰিলে বিৰোধীৰ কাৰচাজি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ভুৱা ভিডিঅ' ভাইৰেলৰ জড়িত প্ৰীতম সিং নামৰ এজন লোকক গ্ৰেপ্তাৰ তেলেংগানাৰ 5 কংগ্ৰেছী নেতাৰ বিৰুদ্ধেও চমন জাৰি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি গোৱালপাৰাৰ ৰংচুলি চমৰীয়াৰ লগতে গুৱাহাটীত মুখ্যমন্ত্ৰী দুখনকৈ জনসভা মহানগৰী ৰাজগড় বিহুতলী আৰু ৰাজ্য খেলপথাৰত জনতাক সম্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে গুৱাহাটী প্ৰাৰ্থী বিজুলী কলিতাৰ হৈ মুখ্যমন্ত্ৰীৰ প্ৰচাৰ মণিপুৰৰ বিষ্ণুপুৰত উত্তপ্ত পৰিস্থিতি কুম্ভিত মহিলাৰ প্ৰতিবাদৰ মাজত তীব্ৰ উত্তেজনা ৰাজপথত চাৰিচকীয়া বাহন ৰাখি সেনা আৰক্ষী কনভয়ক বাধা প্ৰদানৰ চেষ্টা প্ৰতিবাদী মহিলাৰ প্ৰতিবাদকাৰীয়ে ৰাজপথত ৰখাই থোৱা চাৰিচকীয়া বাহন মহতিয়াই আগবাঢ়িল নিৰাপত্তাৰক্ষী বাহন দক্ষিণ কামৰূপৰ ছয়গাঁৱত শোকাবহ ঘটনা জাহিৰপুৰত অগ্নিদগ্ধ হৈ দুই ভাতৃ কৰুৰ মৃত্যু বিধ্বংসী জুইত ভস্মীভূত হয় বাহাদুৰ আলীৰ বাসগৃহ পুৱতি নিশা শ্বৰ্ট চাৰ্কিটৰ ফলত বাসগৃহত জুই সূত্ৰপাত হয় গৌৰৱাৰী আৰক্ষীয়ে উদ্ধাৰ কৰে দুই যুৱকৰ মৃতদেহ কৰ্ণাটকৰ সাংসদ পৰ্যল ৰাণক দলৰ পৰা নিলম্বন জনতা দল ছেকুলাৰৰ নেতৃত্বই সংবাদমেল পাতি জনালে ৰেৱানক নিলম্বনৰ কথা শেহতীয়াকৈ ফাদিল হৈছিল দেৱগৌড়াৰ নাতি প্ৰজ্বল ৰেৱানৰ যৌন কেলেংকাৰী তথ্য এইবাৰো কৰ্ণাটকৰ হাছান সমষ্টি এন ডি এ প্ৰাৰ্থী আছিল ৰেৱান্না নিৰ্বাচন হ'বলগীয়া ৰাজ্যৰ 4 সমষ্টিত অব্যাহত আছে ধাৰাবাহিক প্ৰচাৰ অমৃতসে পাওয়ার্ড বাই সিএইচএইচ জেড প্রতিটো ঢালাইৰ প্ৰাণ মণিপুৰৰ বিষ্ণুপুৰত উত্তপ্ত পৰিস্থিতি কুম্ভিত মহিলাৰ প্ৰতিবাদৰ মাজতে তীব্ৰ উত্তেজনা নিউজ এটাৰ দৰ্শকে প্ৰকাশ কৰিছে এই দৃশ্য ৰাজপথত চাৰিচকীয়া বাহন ৰাখি সেনা আৰক্ষী কনভয়ক বাধা প্ৰদানৰ চেষ্টা কৰিছে প্ৰতিবাদী মহিলাসকলে কিন্তু প্ৰতিবাদকাৰী বাধা ভেদি আগবাঢ়িছে সেনা আৰক্ষী কনভয় ৰাজপথত প্ৰতিবাদকাৰীয়ে ৰখাই থোৱা চাৰিচকীয়া বাহন মহতিয়াই লৈ গৈছে নিৰাপত্তাৰক্ষী কনভয়ৰ বাহনে আৰু ইয়াৰ পিছতে অধিক উত্তপ্ত হৈ পৰে পৰিস্থিতি প্ৰতিবাদী জনতাই আৱদ্ধ কৰে সেনা আৰক্ষীৰ দলটোক ৰাইজে উগ্ৰমূৰ্তি ধাৰণ কৰাত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শূন্যৰে গুলীচালনাও কৰে সেনা আৰক্ষীৰ দলটোৱে অস্ত্ৰসহ 10জন লোকক নিৰাপত্তাৰক্ষীয়ে আটক কৰাৰ পিছতে পথ অৱৰোধ কৰি মহিলা সমাজে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ এনেদৰে আমি দেখুৱাই আছোঁ সেনাৰ কনভয়ক বাধা দিয়াৰ চেষ্টা কৰিছে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে নিউজ এইটিনৰ দৰ্শকসকলে তিনিটা ভিন্ন দৃশ্য আমি দেখুৱাই আছোঁ
কিদরে মহিলা হকলে প্রতিবাদ হাইবস্ত কৰিছে তীব্র উত্তেজনা সৃষ্টি হৈছে সমগ্র অঞ্চলতে পথত চাৰিচকে বাহন ৰাখি নিৰাপত্তা ৰক্ষী বাধা দিবলৈ চেষ্টা কৰিছে প্রতিবাদকাৰী বাধা ভেটি আগবাঢ়ি গৈছে এনেদৰে প্রতিবাদকাৰী হকল মণিপুৰৰ বিষ্ণুপুৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে মণিপুৰৰ দিশ্ৰয়া কুম্বিত মহিলাৰ প্ৰতিবাদকাৰী হকলে এনেদৰে আগবাঢ়িছে নিৰাপত্তা ৰক্ষী কনভয়ক বাধা দিবলৈ চেষ্টা কৰিছে মহিলাসকলে বিষ্ণুপুৰৰ উত্তেজনা আমি দেখুৱাই আছো আমি তিনিটা ভিডিঅ দেখুৱাই আছো নিৰাপত্তা ৰক্ষী শূন্যলৈ গুলি চালনা কৰিছে প্ৰতিবাদকাৰীসকলে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে এক কিদৰে প্ৰতিবাদ সাব্যস্ত কৰি পৰিস্থিতি উত্তপ্ত কৰি তুলিছে মহিলাসকলে এনেদৰে আগবাঢ়ি আহিছে প্ৰতিবাদ কৰিবলৈ আৰু সেনাৰ কনভয়ক বাধা দিবলৈ চেষ্টা কৰিছে মহিলাসকলে আৰু সেই কনভয়ৰ বাধা নেউচি আগবাঢ়ি গৈছে মহিলাসকল এফালে বাধা দিবলৈ চেষ্টা কৰিছে কিন্তু সেই বাধা নেউচি আগবাঢ়ি গৈছে সেনাৰ কনভয়ে বাধা দিবলৈ চেষ্টা কৰিছে কিন্তু সেনাৰ কনভয়ৰ নেউচি আগবাঢ়ি গৈছে মহিলাসকল আৰু উপায়হীন হৈ নিৰাপত্তাকে শূন্যলৈ গুলি চালনা কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে মণিপুৰৰ বিষ্ণুপুৰত এনেদৰে উত্তপ্ত হৈ পৰিছে এতিয়া পৰিস্থিতি মহিলাসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ কোনো ধৰণৰ বাধা মানা নাই মহিলাসকলে প্ৰতিবাদকাৰীসকলে কোনো ধৰণৰ বাধা নামানি আগবাঢ়ি গৈছে কিন্তু বাধা দিবলৈ চেষ্টা কৰি আছে অব্যাহত ৰাখিছে বাধা মানা নাই মহিলাসকলে বাধা নেওচি আগবাঢ়ি গৈছে প্ৰতিবাদকাৰীসকল শূন্যলৈ গুলি চালনা কৰিছে এনেদৰে চাৰিচকীয়া বাহন ৰাখি প্ৰতিবাদকাৰীসকলক বাধা দিবলৈ চেষ্টা কৰিছে সেনা কনভয়ে কিন্তু সেই বাধাও মানি লোৱা নাই মহিলাসকলে সকলো বাধা নেওচি কনভয়ৰ সেনাৰ কনভয়ৰ বাধাও নেওচি আগবাঢ়ি গৈছে প্ৰতিবাদ সাব্যস্ত কৰি আছে মণিপুৰৰ মহিলাসকলে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলাই আহিছে শ শ মহিলা পৰৱৰ্তী খবৰ দক্ষিণ কামৰূপৰ ছয়গাঁৱত শোকাবহ ঘটনা জাহিপুৰত অগ্নিদগ্ধ হৈ মৃত্যু হৈছে দুই ভাতৃ সাজন আলী আৰু সমেজ আলীৰ মৃত্যু হৈছে গুৰুতৰভাৱে আহত দুই ভাতৃৰ মাতৃ হৈছে অজিৱৰা বেগম বিধ্বংসী জুইত ভস্মীভূত হয় বাহাদুৰ আলীৰ বাসগৃহ পুৱতি নিশা চৰ্চাকৃতৰ ফলতে বাসগৃহত জুই সূত্ৰপাত হয় বহু সময় ধৰি চলোৱা প্ৰচেষ্টাৰ অন্তত জুই নিৰ্বাপন কৰে অগ্নিনিৰ্বাপক বাহিনীয়ে গৰৈমাৰী আৰক্ষীয়ে উদ্ধাৰ কৰিছে ইতিমধ্যে দুই যুৱকৰ মৃতদেহ আহত অজিৱৰা বেগমক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে জুইটো লাগিল জুই লাগি আধা পুৰা হৈছিল তেতিয়া মই আহিলোঁ আহি পেলাইতো বহুত মানুহ জুই নুমাৰা মানে পানী দি থাকে মানে আৰু বেছিকৈ জুই উঠে এতিয়া সুধিলোঁ বোলে ল'ৰা দুটা আছে না নাই সেইবাৰ ক'লে কি বোলে ল'ৰা দুটা গৈছি ক'ৰবাত ওলে হ'লে এনেকৈ ফেলে মানে আমি ভাবিলোঁ বোলে এনেতে যাবও পাৰে বেঙা মানুহ যিহেতু ওলে ফেলে ক'ৰবাত গৈছি এই জুইৰ পোহৰটো নাথাকে সম্ভৱেই নহয় তাৰপৰা জুই চুই নোমোৱাৰ পাছতহে চাওঁ বোলে এটা কোণাত দুটা ভাই হামটা হামটিকে সেনেকৈ আছে পৰি আছে আৰু এই মাকজনী মাকজনীও আঘাত হৈছে দেউতাকেও অলপ হৈছে হ'লেও সি অলপ সুস্থ অৱস্থাতে আছে কিন্তু মেকটোও বেছি হৈছে অলপ গাঁও চহৰ জিলাৰ খবৰত আছে আৰু খবৰ কিন্তু তাৰ আগতে এটা সৰু বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল লোকসভা নিৰ্বাচনত বিজেপিয়ে এইবাৰ 400ৰো অধিক আসন পোৱাৰ দাবী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ দুটা পৰ্যায়ৰ নিৰ্বাচনত 100তকৈ অধিক আসন পাব বুলি আত্মবিশ্বাসী গৃহমন্ত্ৰীগৰাকী লোকসভা নিৰ্বাচনৰ আসন সন্দৰ্ভত কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল গৃহমন্ত্ৰী অমিত শ্বাহ বিজেপিৰ আপ কি বাৰ চাৰ্চ পাৰ মিছনক লৈ কংগ্ৰেছে ৰাইজক ভুল তথ্য দিয়াৰ অভিযোগ গৃহমন্ত্ৰীগৰাকীয়ে
চারিশ আসন পোৱাৰ পিছত বিজেপিয়ে সংৰক্ষণৰ অন্ত পেলাব বুলি অপপ্ৰচাৰ চলাইছে বুলি অভিযোগ তুলি অমিত শ্বাহে কলে কংগ্ৰেছৰ এই কথাবোৰ ভিত্তিহীন আৰু তথ্যহীন। पांच चरण के चुनाव के दो चरण समाप्त हो चुके हैं। इस दो चरण में हमारे पार्टी का जो इंटरनल असेसमेंट है इसके हिसाब से भारतीय जनता पार्टी और हमारे साथी दल मिलकर 100 के बहुत ज्यादा आगे हम निकल चुके हैं और हम बड़े विश्वास के साथ जनता के आशीर्वाद और समर्थन से 400 पार के हमारे लक्ष्य की ओर आगे बढ़ रहे हैं। आसाम, बंगाल, उत्तर प्रदेश, मध्य प्रदेश, राजस्थान, छत्तीसगढ़, उत्तराखंड, ये सभी राज्यों में हमें बहुत बड़ी चुनावी सफलता मिलती हुई दिखाई पड़ती है। इसके साथ साथ कर्नाटक, तेलंगाना, आंध्र, केरल और तमिलनाडु, इसमें से कर्नाटक, तमिलनाडु और केरल, ये तीन राज्यों में मतदान हो चुका है, कुछ बाकी है, परंतु जो शुरुआती ट्रेंड मिले हैं दक्षिण भारत में भी भारतीय जनता पार्टी को बहुत अच्छा रिस्पॉन्स मिल रहा है और इसके कारण हमारा 400 पार का लक्ष्य हम निश्चित रूप से सिद्ध करेंगे, ये हम सबका विश्वास बना है। অসমত অতি কমেও 12খন আসন লাভ কৰাৰ দাবী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। হম কবি ভোটৰ কো মাইনৰিটি মেজৰিটি কি দৃষ্টি সে নাই দেখতে, হৰ ব্যক্তি ভাৰত কা নাগৰিক হে, উসকো ইসি তৰহ সে ট্ৰীট কৰনা চাহিয়ে, পৰন্তু মই ইতনা জৰুৰ কৈ দেতা হু, আসাম মে হম কম সে কম 12 সিট জিতেঙ্গে, ये तय है, हमारी पार्टी इसके लिए विश्वास व्यक्त करती है, कम से कम 12 से आगे भी जा सकती है। बहुत अच्छा एटमॉस्फेयर है यहाँ, जो शांति मोदी जी प्रधानमंत्री बनने के बाद प्रस्तापित हुई है, जो विकास का वातावरण मिल रहा है, सेमीकंडक्टर के इन्वेस्टमेंट को यहाँ आने से यहाँ के यूथ में काफी उत्साह है। हेमंत विश्व शर्मा जी ने पूरे आसाम में मोदी जी की सारी योजनाओं को नीचे तक पहुंचाया है, ढेर सारे भूमि कब्जा के केसों को रिजॉल्व किया है और आज आसाम की जनता इसके कारण पूरी तरह भारतीय जनता पार्टी के साथ है और आसाम में हम गत समय की हमारी सीटों में भी बढ़ोतरी करेंगे, हम कम से कम 12 सीट जीतेंगे, 12 से आगे भी जा सकते। সংৰক্ষণক লৈ কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। সংৰক্ষণক লৈ কংগ্ৰেছে বিজেপিৰ বিৰুদ্ধে ৰাজ্যক ভুল তথ্য দিছে বুলি মন্তব্য কৰি অমিত শ্বাহে ক'লে যে ST SC OBC সংৰক্ষণৰ বাবে পূৰ্ণ সমৰ্থন আছে বিজেপিৰ, কিন্তু ধৰ্মৰ ওপৰত সংৰক্ষণ হ'বলৈ নিদিয়াৰ হুংকাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ। ভাৰতীয় জনতা পাৰ্টি ST SC OBC কে আৰক্ষণ কি সমৰ্থক হে আৰু হমেশা ইছকে সংৰক্ষক কে ৰূপ মে अपनी भूमिका निभाएगी। ये बात नरेंद्र मोदी जी ने भी कई बार सार्वजनिक भाषणों में स्पष्ट की। ST SC OBC के आरक्षण में किसी एक राजनीतिक दल ने अगर डाका डाला है तो वो कांग्रेस पार्टी ने डाला है। सबसे पहले उन्होंने संयुक्त आंध्र प्रदेश में मुसलमानों को रिजर्वेशन दिया, वो रिजर्वेशन के कारण ओबीसी का रिजर्वेशन कटा। उसके बाद में कर्नाटक में रातों रात कोई सर्वे के करे बगैर, पिछड़ापन तय करे बगैर सारे मुसलमानों को ओबीसी कैटेगरी में डालकर उनके लिए 4% का कोटा रिजर्व कर दिया, इससे भी पिछड़ा वर्ग का रिजर्वेशन कटा है। भारतीय जनता पार्टी स्पष्ट रूप से मानती है कि धर्म के आधार पर आरक्षण संविधान सम्मत नहीं है, गैर संवैधानिक है और जब भी इन राज्यों में हमारे पास अधिकार आएगा हम ये धर्म के आधार पर लादे गए आरक्षण को समाप्त कर ST SC और OBC को हम न्याय दिलाने का काम करेंगे।
আমিথি রায়বেরেলীত স্পষ্ট কংগ্রেসের বিশ্বাসহীনতা সমষ্টির তাত কংগ্রেসে এতিয়াও প্রার্থী নির্ধারণ করব নারাক লো গৃহমন্ত্রীয়ে মন্তব্য করলে উত্তর প্রদেশের এসময় কংগ্রেসের দুর্গ হিসাবে পরিচিত সমষ্টি এরি পলায়ন করা বলে রাহুল গান্ধী কটাক্ষ করেছে অমিত শাহে उनकी जो सीट थी राहुल गांधी की अमेठी जहां से वो चुनाव लड़ते थे और उनकी मां जहां से रायबरेली से चुनाव लड़ती थी दोनों जगह से अभी तक उन्होंने कैंडिडेट भी नहीं दिए और अब ये कहा जा रहा है सूचना आ रही है कि दोनों लोग अब चुनाव भी नहीं लड़ेंगे दोनों सीट में ना राहुल लड़ेंगे ना प्रियंका इसे आप किस रूप में देखते हैं देखिए मुझे मालूम नहीं है मीडिया आज सुबह से दिखा रहा है वो सच है या नहीं लड़ेंगे या नहीं लड़ेंगे वो भी मुझे मालूम नहीं है मगर मेरा मानना है कि इतना कन्फ्यूजन रखना ही उनके उनको आत्मविश्वास नहीं है वो दिखाता है उत्तर प्रदेश में जिस प्रकार की आज स्थिति बनी है वो अपनी परंपरागत सीटें छोड़कर भागे हैं मैं नहीं मानता वो लड़ने की हिम्मत कर पाए राहुल गांधी बोल रहे हैं कि एक्सरे की बात चल रहा है देश में जिससे दूध का दूध और पानी का पानी हो जाएगा इसमें क्या विचार है आपके देखिए राहुल जी कुछ भी बोल सकते हैं कुछ भी कर सकते हैं गनीमत है कि उनको करने का मौका जनता नहीं देती है और इस बार भी नहीं मिलने वाला है সমগ্র দেশতে প্রবর্তন করা হব ইউসিসি গুৱাহাটীত এই ঘোষণা কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ বাজপেয়ী ভবনত অনুষ্ঠিত সংবাদ মেলত অমিত শাহে কলে যে সমগ্র দেশৰ বাবে এখনে আইন হব লাগিব দেখে কংগ্রেস পার্টি শুরুয়াত এপিসমেন্ট কি পলিটিক্স করকর আপনা বচা খুচা জনাধার সম্ভালনা চাহতি হ্যায় বচানা চাহতি হ্যায় সমেটনা চাহতি হ্যায় পার্সোনাল ল হমারি সংবিধান সভা নে देश के विधानमंडलों और देश की संसद को आदेश किया था कि जब भी अनुकूलता खड़ी हो इस देश में यूसीसी यूनिफॉर्म सिविल कोड लाया जाए संविधान सभा में ज्यादातर सदस्य कांग्रेस के ही थे वहीं यह निर्णय हुआ था क्योंकि किसी भी पंथ निरपेक्ष देश के लिए धर्म के आधार पर कानून ठीक नहीं फिर भी आज ये जानते हुए भी संविधान के स्पिरिट से बिल्कुल उल्टा कांग्रेस ने अपने घोषणा पत्र में पर्सनल लॉ को लाने की बात करी है भारतीय जनता पार्टी इसकी निंदा करती है हमने हमारे घोषणा पत्र में कहा है कि हम ये प्रयास करेंगे कि पूरे देश भर में यूसीसी लागू किया जाए और हर धर्म के नागरिकों के लिए इस देश में एक ही कानून हो ডিপফেক ভিডিওক লৈ কংগ্রেসের বিরুদ্ধে বিস্ফোরক মন্তব্য কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর সংবাদমেল ডিপফেক ভিডিও আর প্রকৃত ভিডিও দেখায় বিরোধীর কারসারি স্পষ্ট করলে অমিত শাহে ডিপফেক ভিডিও সন্দর্ভত খরব হয়ে পড়ে অমিত শাহ বিস্ফোরক মন্তব্য করে ডিপফেক ভিডিওর সন্দর্ভত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে সংবাদমেল ডিপফেক ভিডিও আর প্রকৃত ভিডিও দেখায় বিরোধীর এয়া ষড়যন্ত্র বলে স্পষ্ট করেছে অমিত শাহে भारतीय जनता पार्टी की सरकार बनेगी तो एक गैर संवैधानिक एससी डिफेक वीडियो कांग्रेस प्रचार चलाइसे बोली मंतव्य करे संवाद मेल तथ्य सह एने धरणर प्रतिक्रिया प्रकाश करे संवाद मेल तेओ देखुवाय डिफेक जितु ओरिजिनल वीडियो और डिफेक वीडियोर माजर जिखिनि पार्थक्य हेखिनिउ देखुवाय तेर मत व्यक्त करे ফেক ভিডিও কংগ্রেসে অপপ্রচার চলাইছে এনেদরে মন্তব্য করেছে সংবাদ মেলত তথ্য সহ কংগ্রেসের বিরুদ্ধে আক্রমণাত্মক হয়ে পড়িল অমিত শাহ তেলেঙ্গানাকে এসসি এসপি আর ওবিসি কা হে ও অধিকার উনকো মিলেগা আর মুসলিম রিজার্ভেশন কো হাম সমাপ্ত কর দেঙ্গে ভারতীয় জনতা পার্টি কি সরকার বনেগি तो एक गैर संवैधानिक एससी एसपी और ओबीसी का है वो रिजर्वेशन को हम समाप्त कर देंगे रिजर्वेशन को हम समाप्त कर देंगे অমিত শাহৰ বিকৃত ভিডিঅ' কাণ্ডৰ অভিযুক্ত যুৱকজন কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ বিকৃত ভিডিঅ' কাণ্ডৰ সৈতে ওলাইছে অসমৰ কানেকশ্যন এই কাণ্ডৰ সৈতে জড়িত থকাৰ অভিযোগত গুৱাহাটীৰ পৰা অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৰিতম সিং নামৰ এজন লোকক ৰিতমক গ্ৰেপ্তাৰ কৰাৰ কথা একযোগে নিশ্চিত কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে গুৱাহাটীৰ লগতে দিল্লীতো ৰুজু হৈছে গোচৰ তদন্তৰ বাবে দিল্লী আৰক্ষীক চমন
পাইছে তেলেঙ্গানার মুখ্যমন্ত্রী রেবন্ত রেড্ডিয়ে। তেলেঙ্গানার আন পাঁচজন কংগ্রেস নেতাকো সমন দিছে দিল্লী আরক্ষীয়ে। নিজে ব্যবহার করা আটাইকটা মোবাইল লো অচিরে দিল্লী পুলিশের জেরার সম্মুখীন হব লাগবে তেলেঙ্গানার মুখ্যমন্ত্রী রেবন্ত রেড্ডি। ইতিমধ্যে বনজুইর দরে দেশজুড়ি বিয়পি পড়েছে অমিত শাহর ডিপ ফেক ভিডিও। ডিপফেক ভিডিও ভাইরেল হওয়ার পিছত দেশের থানায় থানায় গোচর রুজু হলেও আরক্ষীয়ে লাভ করেছে প্রথমটো সফলতা। উলুবাড়ির হরবলা পথরপাড়ার রিতম সিংক গ্রেফতার করেছে আরক্ষীয়ে আর আরক্ষীয়ে জব্দ করেছে দুটা মোবাইলের লগতে এটা ল্যাপটপ। হতাশা নিরাশা ইস স্তর পর পৌঁছ গই কি উন্হোনে মেরা আর কুছ ভাজপা নেতাও কা ফেক ভিডিও বনাকর সবকে বীচ মে সার্বজনিক কি মুখ্যমন্ত্রী প্রদেশ অধ্যক্ষ ইস কক্ষা কে ব্যক্তিও নে ভি ইস ফেক ভিডিও কো ফরওয়ার্ড করনে কা কাম কিয়া। আব স্পষ্ট হো চুকা হ্যায় সৌভাগ্য সে মে জো বোলা থা উসকা ভি রেকর্ডিং হুয়া থা তো ও রেকর্ড হমনে সবকে সামনে রাখা। দুধ কা দুধ পানি কা পানি হো গয়া আর আজ কংগ্রেস পার্টি কে প্রমুখ নেতা ক্রিমিনাল অফেন্স কো ফেস করে। জব সে রাহুল গান্ধী কংগ্রেস কি কমান সম্ভালে হ্যায় রাজনীতি কা স্তর নিচে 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 লে জানে কা কাম কর রহে হ্যায় আর এ ইসকা চরম লোকসভা মে চর্চা না হো দেনা রাজ্যসভা মে বহিষ্কার করা দেনা শোর শরাবে করনা আর নিরাধার ঝুঠ বোলকর প্রজা মে ভ্রান্তি ফেলানে কা কাম লগাতার উনকে নেতৃত্ব মে কংগ্রেস পার্টি কর রহি হ্যায় আর মে মানতা হুঁ কি আব ফেক ভিডিও সার্কুলেট করকর ফর্জি টাইপ কা জন সমর্থন প্রাপ্ত করনে কা এই প্রয়াস কি বহুত নিন্দনীয় হ্যায় আর ভারতীয় রাজনীতি মে কিসি প্রমুখ দল কে দ্বারা কবি এসা নহি কিয়া গয়া। ডিপ ফেক ভিডিওক লৈ এতিয়া কংগ্রেস আর বিজেপির আক্রমণ প্রত্যাক্রমণ দেখিবলৈ পোৱা গৈছে। সোশ্যাল মিডিয়ার জৰিয়তে ভিডিও বনায় মানুহক বদনাম করাত বিজেপি এক্সপার্ট বলি কটাক্ষ কৰিছে কংগ্রেস সভাপতি মল্লিকার্জুন খড়গে। ভিডিওস বনানে কা এক্সপার্টাইজ উনকে পাস হে, সোশ্যাল মিডিয়া সে লোকোঁ কো বদনাম করনে কা উনকে পাস আইডিয়াজ রহতে। জো ভি লোকোঁ কো ইমেজ কো বরবাদ করনে কা কাম ও লোক করতে হ্যায়, হম কবি কিয়ে নেই করনে ওয়ালে নেই। হম তো সির্ফ এই দেখতে হ্যায় কি মুলক এক রহে, সব এক মিলকর চলে, হেট স্পিচ নেই করনা চাহিয়ে। তো মোদি কম সে কম চুনাও মে এসি বাতে নেই করনা চাহিয়ে, ও কর রহে হ্যায়। ইসিলিয়ে মে আপিল করতা হুঁ উনসে ভি, কম সে কম থোড়া তো পেশেন্স রখো, এসা ফ্রাস্ট্রেশন সে বাত মত করো। সংখ্যালঘু অধ্যুষিত অঞ্চলত মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ নির্বাচনী প্রচার। ধুবুরী লোকসভা সমষ্টি এন ডি এ সমর্থিত প্রার্থী জাভিয়েদ ইসলামর হয়ে মানকাছৰত প্রচার চলালে মন্ত্রী জয়ন্ত মল্ল বৰুৱাই। কালাপানীর কে পি আই ক্রিকেট গ্রাউন্ডত অনুষ্ঠিত নির্বাচনী সভাত মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ উপস্থিত আছিল স্বাস্থ্যমন্ত্রী কেশব মহন্ত। জাভিয়েদ ইসলামর হয়ে প্রচার চলায় বদরুদ্দিন আজমল আর রকিবুল হুসেনক তীব্র কটাক্ষ করে জয়ন্ত মল্ল বৰুৱাই। ধুবুরী লোকসভা সমষ্টি প্রার্থী রকিবুল হুসেনক পরাজিত সৈনিক আখ্যা মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ। আজি ইয়াত যেটো উৎসাহ দেখিছোঁ রাইজর, সেই উৎসাহের পর মানে 100% নিশ্চিত যে আমার পার্টি জাভেদ ইসলাম ডাঙরিয়া বিপুল ভোটত বিজয়ী হব। 15 বছর এজনক এমপি বনালে উন্নয়ন একো নেদেখিলে, কারণ উন্নয়ন কেনেকে করব, এটা পার্টির এটা এমপি সেই মানুষজনে উন্নয়ন করব পারিব নাকি? রকিবুল হুসেন রকিবুল হুসেন তো এজন পরাজিত সৈনিক, ইতিমধ্যে মানে কাজিরঙাত কি করে আইসে রাইজে দেখিছে, সামগ্রীত কি করে আইলে সেটাও রাইজে হিসাব রাখিছে। তারপর ইয়ালে আইসে মানে কি এখন হারুয়া ঠাই বলে ভাবি আইসে, হারুয়া ঠাইর মানুষ তো এনেকা মানুষ নির্বাচিত নকরে, এবার ভালকৈ বিদায় দিব। আজমল হল এটা পার্টির একজনে এমপি, তেওর সরকার আছে না কি আছে, তেও কি বনাব পারে, যি বনাইছে তরন্ত মোদী ডাঙরিয়া বনাইছে, যি বনাইছে হিমন্ত বিশ্ব শর্মায় বনাইছে, গতি তেওঁলোকে সত্যনারায়ণ পূজা পাতে তেনেকে পূজা পাতিব আহিছে। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। নিউজ হেডলাইন আগবাইছে অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেভ, প্রতিটো ঢালাইয়ের প্রাণ।
গুৱাহাটীর গৃহমন্ত্রী অমিত শাহর সংবাদমেল রাজ্যিক বিজেপির মুখ্য কার্যালয়ত সংবাদমেল সম্বোধন করে অমিত শাহে কলে হয়ে যাওয়া দুটা পর্যায়ের নির্বাচন এশতো অধিক আসন পাব বিজেপিয়ে জনতার আশীর্বাদ 400 পার করবলে বিজেপি আগুয়াই গেছে বহুদূর অতি কমেও 1200 আসন লাভ করব বিজেপিয়ে রাজ্যিক বিজেপির মুখ্য কার্যালয়ত সংবাদমেল পাতি এই দাবি গৃহমন্ত্রী অমিত শাহর কর্ণাটক তেলেঙ্গানা অন্ধ্রপ্রদেশ আর দক্ষিণ ভারত বিজেপির ফলাফল ভাল হওয়ার দাবি আমেথির রায়বরেলীত স্পষ্ট কংগ্রেসের আত্মবিশ্বাসহীনতা সমষ্টি দুটাত কংগ্রেসে এতিয়াও প্রার্থী নির্ধারণ করব নোৱাৰাক লৈ এই মন্তব্য করলে অমিত শাহে এসময়ত কংগ্রেসের দুর্গ হিসাবে পরিচিত সমষ্টি এরি পলায়ন করা বলে রাহুল গান্ধীর কটাক্ষ অমিত শাহর অমিত শাহর সংবাদমেলত ডিপ ফেক ভিডিও প্রসঙ্গ অরিজিনেল আর ডিপ ফেক ভিডিও দেখায় গৃহমন্ত্রীগুলি স্পষ্ট করলে বিরোধীর কারসাজ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর ভুয়া ভিডিও ভাইরেলর জড়িত ঋতম সিং নামৰ এজন লোক গ্রেপ্তার তেলেঙ্গানার 5 কংগ্রেসী নেতার বিরুদ্ধেও সমন জারি দ্বিতীয় পর্যায়ের নির্বাচনের পূর্বে মুখ্যমন্ত্রী ডক্টর শর্মার ধারাবাহিক নির্বাচনী প্রচার আজি গোয়ালপাড়ার রংচুলি সমরিয়ার লগতে গুৱাহাটীত মুখ্যমন্ত্রী দুখনকৈ জনসভা মহানগরী রাজগড় বিহুতলিয়া রাজ্য খেলপথার জনতাক সম্বোধন করব মুখ্যমন্ত্রীয়ে গুৱাহাটী প্রার্থী বিজুলি কলিতার হয়ে মুখ্যমন্ত্রীর প্রচার মণিপুরের বিষ্ণুপুরত উত্তপ্ত পরিস্থিতি কুম্বিত মহিলার প্রতিবাদের মাজত তীব্র উত্তেজনা রাজপথত চারিচকীয়া বাহন রাখি সেনা আরক্ষী কনভয়ক বাধা প্রদানের চেষ্টা প্রতিবাদী মহিলার প্রতিবাদকারী রাজপথত রখাই থাকা চারিচকীয়া বাহন মহতিয়া আগবাড়ি নিরাপত্তারক্ষী বাহন দক্ষিণ কামরূপর ছয়গাঁও শোকাবহ ঘটনা জাহিরপুরত অগ্নিদগ্ধ হয়ে দুই ভাতৃ করুণ মৃত্যু বিধ্বংসী জুইত ভস্মীভূত হয় বাহাদুর আলীর বাসগৃহ পুয়তি নিশা শর্ট সার্কিটের ফলত বাসগৃহত জুই সূত্রপাত হয় গৌরবাড়ী আরক্ষী উদ্ধার করে দুই যুবকর মৃতদেহ কর্ণাটকের সাংসদ প্রজ্বল ইরানক দলের নিলম্বন জনতা দল সেকুলারের নেতৃত্ব সংবাদমেল পাতি জনালে রেওয়ানক নিলম্বনের কথা শেহতীয়াকৈ ফাদিল হয়েছিল দেবগড়ার নাতি প্রজ্বল ইরানের যৌন কেলেঙ্কারি তথ্য এবারও কর্ণাটকের হাসান সমষ্টি এনডিএ প্রার্থী আছিল রেওয়ান্না নির্বাচন হবলগিয়া রাজ্যের চারি সমষ্টিত অব্যাহত আছে ধারাবাহিক প্রচার মণিপুরের বিষ্ণুপুরত উত্তপ্ত পরিস্থিতি কুম্বিত মহিলার প্রতিবাদের মাজতে তীব্র উত্তেজনা নিউজ এটার দর্শকে প্রকাশ করেছে এই দৃশ্য রাজপথত চারিচকীয়া বাহন রাখি সেনা আরক্ষী কনভয়ক বাধা প্রদানের চেষ্টা করেছে প্রতিবাদী মহিলাসকলে কিন্তু প্রতিবাদকারী বাধা ভেদি আগবাড়িছে সেনা আরক্ষী কনভয় রাজপথত প্রতিবাদকারীয়ে রখাই থাকা চারিচকীয়া বাহন মহতিয়া লৈ গৈছে নিরাপত্তারক্ষী কনভয়ের বাহনে আর ইয়ার পিছতে অধিক উত্তপ্ত হয়ে পড়ে পরিস্থিতি প্রতিবাদী জনতা আবদ্ধ করে সেনা আরক্ষীর দলটুক রাইজে উগ্রমূর্তি ধারণ করাত পরিস্থিতি নিয়ন্ত্রণ করবলে শূন্যলে গুলি চালনাও করে সেনা আরক্ষীর দলটুয়ে অস্ত্রসহ 10 জন লোকক নিরাপত্তারক্ষী আটক করার পিছতে পথ অবরোধ করে মহিলা সমাজে সাব্যস্ত করেছে উত্তাল প্রতিবাদ এনেদরে আমি দেখাই আছো সেনার কনভয়ক বাধা দিয়ার চেষ্টা করেছে এই দৃশ্য প্রত্যক্ষ করেছে নিউজ এটিনের দর্শকসকলে তিনিটা ভিন্ন দৃশ্য আমি দেখাই আছো কিদরে মহিলাসকলে প্রতিবাদ সাব্যস্ত করেছে তীব্র উত্তেজনার সৃষ্টি হয়েছে সমগ্র অঞ্চলতে পথত চারিচকীয়া বাহন রাখি নিরাপত্তারক্ষীক বাধা দিবলে চেষ্টা করেছে প্রতিবাদকারীক বাধা ভেটি আগবাড়ি গেছে এনেদরে প্রতিবাদকারীসকল
मणिपुर विष्णुपुर उत्तप्त परिस्थिति सृष्टि হৈছে मणिपुर दिश्रया कुम्बित महिला प्रतिबादकारी সকলে এদৰে আগবাঢ়িছে নিৰাপত্তাৰক্ষী কনভয়ক বাধা দিবলে চেষ্টা কৰিছে মহিলা সকলে বিষ্ণুপুর উত্তেজনা আমি দেখুৱাই আছো আমি তিনিটা ভিডিঅ' দেখুৱাই আছো নিৰাপত্তাৰক্ষী শূন্যলৈ গুলি চালনা কৰিছে প্ৰতিবাদকাৰী সকলে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে এক কিদৰে প্ৰতিবাদ সাব্যস্ত কৰি পৰিস্থিতি উত্তপ্ত কৰি তুলিছে মহিলা সকলে এনেদৰে আগবাঢ়ি আহিছে প্ৰতিবাদ কৰিবলৈ আৰু হেনাৰ কনভয়ক বাধা দিবলে চেষ্টা কৰিছে মহিলা সকলে আৰু সেই কনভয় বাধা নেওচি আগবাঢ়ি গৈছে মহিলা সকল এফালে বাধা দিবলে চেষ্টা কৰিছে কিন্তু সেই বাধা নেওচি আগবাঢ়ি গৈছে হেনাৰ কনভয়ে বাধা দিবলে চেষ্টা কৰিছে কিন্তু হেনাৰ কনভয়ৰ নেওচি আগবাঢ়ি গৈছে মহিলাসকল আৰু উপায়হীন হৈ নিৰাপত্তাৰক্ষী শূন্যলৈ গুলি চালনা কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে মণিপুৰৰ বিষ্ণুপুৰত তেনেদৰে উত্তপ্ত হৈ পৰিছে এতিয়া পৰিস্থিতি মহিলাসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ কোনো ধৰণৰ বাধা মানা নাই মহিলাসকলে প্ৰতিবাদকাৰীসকলে কোনো ধৰণৰ বাধা নামানি আগবাঢ়ি গৈছে কিন্তু বাধা দিবলৈ চেষ্টা কৰি আছে অব্যাহত ৰাখিছে বাধা মানা নাই মহিলাসকলে বাধা নেওচি আগবাঢ়ি গৈছে প্ৰতিবাদকাৰীসকল শূন্যলৈ গুলি চালনা কৰিছে এনেদৰে চাৰিচকীয়া বাহন ৰাখি প্ৰতিবাদকাৰীসকলক বাধা দিবলৈ চেষ্টা কৰিছে সেনা কনভয়ে কিন্তু সেই বাধাও মানি লোৱা নাই মহিলাসকলে সকলো বাধা নেওচি কনভয় সেনাৰ কনভয়ৰ বাধাও নেওচি আগবাঢ়ি গৈছে প্ৰতিবাদ সাব্যস্ত কৰি আছে মণিপুৰৰ মহিলাসকলে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলাই আহিছে শ শ মহিলা পৰৱৰ্তী খবৰ দক্ষিণ কামৰূপৰ ছয়গাঁৱত শোকাবহ ঘটনা জাহিৰপুৰত অগ্নিদগ্ধ হৈ মৃত্যু হৈছে দুই ভাতৃ সাজান আলী আৰু সমীজ আলীৰ মৃত্যু হৈছে গুৰুতৰভাৱে আহত দুই ভাতৃৰ মাতৃ হৈছে অজিতৰা বেগম বিধ্বংসী জুইত ভস্মীভূত হয় বাহাদুৰ আলীৰ বাসগৃহ পুৱতি নিশা শ্বৰ্ট চাৰ্কিটৰ ফলতে বাসগৃহত জুইৰ সূত্ৰপাত হয় বহু সময় ধৰি চলোৱা প্ৰচেষ্টাৰ অন্তত জুই নিৰ্বাপন কৰে অগ্নিনিৰ্বাপক বাহিনীয়ে গৰৈমাৰী আৰক্ষীয়ে উদ্ধাৰ কৰিছে ইতিমধ্যে দুই যুৱকৰ মৃতদেহ আহত অঞ্জুৱাৰা বেগমক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে জুইটো লাগিল জুই লাগি আধা পুৰা হৈছে তেতিয়া মই আহিলোঁ আহি পেলাইতো বহুত মানুহ জুই নুমাৰা মানে পানী দি থাকে মানে আৰু বেছিকৈ জুই উঠে এতিয়া সুধিলোঁ বোলে ল'ৰা দুটা আছে না নাই সেইবাৰ ক'লে কি বোলে ল'ৰা দুটা গেছি ক'ৰবাত ওলাই ফেলে এনেকৈ ফেলে মানে ভাবিলোঁ বোলে এনেতে যাবও পাৰে বেঙা মানুহ জুই উঠে ওলাই ফেলে ক'ৰবাত গেছি এই জুইৰ পোহৰটো নাথাকে সম্ভৱেই নহয় তাৰপিছততো জুই চুই নোমোৱাৰ পাছতহে চাওঁ বোলে এটা কোণাত দুটা ভাই হামটা হামটিকে সেনেকৈ আছে পৰি আছে আৰু এই মাকজনী মাকজনীও আঘাত হৈছে দেউতাকেও অলপ হৈছে হ'লেও সি অলপ সুস্থ অৱস্থাতে আছে কিন্তু মাকটোও বেছি হৈছে গাঁও চহৰ জিলাৰ খবৰত আছে আৰু খবৰ কিন্তু তাৰ আগতে এটা সৰু বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল লোকসভা নিৰ্বাচনত বিজেপিয়ে এইবাৰ 400ৰো অধিক আসন পোৱাৰ দাবী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ দুটা পৰ্যায়ৰ নিৰ্বাচনত 100তকৈ অধিক আসন পাব বুলি আত্মবিশ্বাসী গৃহমন্ত্ৰীগৰাকী লোকসভা নিৰ্বাচনৰ আসন সন্দৰ্ভত কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল গৃহমন্ত্ৰী অমিত শ্বাহ বিজেপিৰ অব কি বাৰ চাৰশ পাৰ মিছনক লৈ কংগ্ৰেছে ৰাইজক ভুল তথ্য দিয়াৰ অভিযোগ গৃহমন্ত্ৰীগৰাকী 400 আসন পোৱাৰ পিছত বিজেপিয়ে সংৰক্ষণৰ অন্ত পেলাব বুলি অপপ্ৰচাৰ চলাইছে বুলি অভিযোগ তুলি অমিত শ্বাহে ক'লে কংগ্ৰেছৰ এই কথাবোৰ ভিত্তিহীন আৰু তথ্যহীন आज चरण के चुनाव के दो चरण समाप्त हो चुके हैं इस दो चरण में हमारे पार्टी का
जो इंटरनल असेसमेंट है इसके हिसाब से भारतीय जनता पार्टी और हमारे साथी दल मिलकर 100 के बहुत ज्यादा आगे हम निकल चुके हैं और हम बड़े विश्वास के साथ जनता के आशीर्वाद और समर्थन से 400 पार के हमारे लक्ष्य की ओर आगे बढ़ रहे हैं। आसाम, बंगाल, उत्तर प्रदेश, मध्य प्रदेश, राजस्थान, छत्तीसगढ़, उत्तराखंड, ये सभी राज्यों में हमें बहुत बड़ी चुनावी सफलता मिलती हुई दिखाई पड़ती है। इसके साथ साथ कर्नाटक, तेलंगाना, आंध्र, केरल और तमिलनाडु, इसमें से कर्नाटक, तमिलनाडु और केरल, ये तीन राज्यों में मतदान हो चुका है, कुछ बाकी है, परंतु जो शुरुआती ट्रेंड मिले हैं दक्षिण भारत में भी भारतीय जनता पार्टी को बहुत अच्छा रिस्पॉन्स मिल रहा है और इसके कारण हमारा 400 पार का लक्ष्य हम निश्चित रूप से सिद्ध करेंगे, ये हम सबका विश्वास बना है। অসমত অতি কমেও 12খন আসন লাভ কৰাৰ দাবী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। কি হম কবি ভোটৰ কো মাইনৰিটি মেজৰিটি কি দৃষ্টি সে নাই দেখতে হৰ ব্যক্তি ভাৰত কা নাগৰিক হে উসকো ইসি তৰহ সে ট্ৰীট কৰনা চাহিয়ে পৰন্তু মে ইতনা জৰুৰ কে দেতা হু আসাম মে হম কম সে কম 12 সিট জিতেঙ্গে ই তয় হে হমারি পাৰ্টি ইসকে লিয়ে বিশ্বাস ব্যক্ত কৰতি হে কম সে কম 12 সে আগে ভি যা সকে। बहुत अच्छा एटमॉस्फेयर है यहाँ, जो शांति मोदी जी प्रधानमंत्री बनने के बाद प्रस्तावित हुई है, जो विकास का वातावरण मिला है, सेमीकंडक्टर के इन्वेस्टमेंट को यहाँ आने से यहाँ के यूथ में काफी उत्साह है। हेमंत विश्व शर्मा जी ने पूरे आसाम में मोदी जी की सारी योजनाओं को नीचे तक पहुंचाया है, ढेर सारे भूमि कब्जा के केसों को रिजॉल्व किया है और आज आसाम की जनता इसके कारण पूरी तरह भारतीय जनता पार्टी के साथ है और आसाम में हम गत समय की हमारी सीटों में भी बढ़ोतरी करेंगे, हम कम से कम 12 सीट जीतेंगे, 12 से आगे भी जा सकते हैं। সংৰক্ষণক লৈ কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। সংৰক্ষণক লৈ কংগ্ৰেছে বিজেপিৰ বিৰুদ্ধে ৰাজ্যক ভুল তথ্য দিছে বুলি মন্তব্য কৰি অমিত শ্বাহে ক'লে যে এছটি এছচি ওবিচি সংৰক্ষণৰ বাবে পূৰ্ণ সমৰ্থন আছে বিজেপিৰ, কিন্তু ধৰ্মৰ ওপৰত সংৰক্ষণ হ'বলৈ নিদিয়াৰ হুংকাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ। ভাৰতীয় জনতা পাৰ্টি এছটি এছচি ওবিচি কে আৰক্ষণ কি সমৰ্থক হে আৰু হমেশা ইছকে সংৰক্ষক কে ৰূপ মে अपनी भूमिका निभाएगी। ये बात नरेंद्र मोदी जी ने भी कई बार सार्वजनिक भाषणों में स्पष्ट की। एसटी एससी ओबीसी के आरक्षण में किसी एक राजनीतिक दल ने अगर डाका डाला है तो वो कांग्रेस पार्टी ने डाला है। सबसे पहले उन्होंने संयुक्त आंध्र प्रदेश में मुसलमानों को रिजर्वेशन दिया, वो रिजर्वेशन के कारण ओबीसी का रिजर्वेशन कटा। उसके बाद में कर्नाटक में रातों रात कोई सर्वे के करे बगैर, पिछड़ापन तय करे बगैर सारे मुसलमानों को ओबीसी कैटेगरी में डालकर उनके लिए 4% का कोटा रिजर्व कर दिया, इससे भी पिछड़ा वर्ग का रिजर्वेशन कटा है। भारतीय जनता पार्टी स्पष्ट रूप से मानती है कि धर्म के आधार पर आरक्षण संविधान सम्मत नहीं है, गैर संवैधानिक है और जब भी इन राज्यों में हमारे पास अधिकार आएगा हम ये धर्म के आधार पर लादे गए आरक्षण को समाप्त कर एसटी एससी और ओबीसी को हम न्याय दिलाने का काम करेंगे। আমেথি ৰায়বেৰেলীত স্পষ্ট কংগ্ৰেছৰ বিশ্বাসহীনতা। সমষ্টি দুটাত কংগ্ৰেছে এতিয়াও প্ৰাৰ্থী নিৰ্ধাৰণ কৰিব নোৱাৰাক লৈ গৃহমন্ত্ৰীয়ে মন্তব্য কৰিলে। উত্তৰ প্ৰদেশৰ এসময়ত কংগ্ৰেছৰ দুৰ্গ হিচাপে পৰিচিত সমষ্টি এৰি পলায়ন কৰা বুলি ৰাহুল গান্ধীক কটাক্ষ কৰিছে অমিত শ্বাহে। উনকি জো সিট থি ৰাহুল গান্ধী কি আমেথি জাহাঁ সে ও চুনাও লড়তে থে আৰু উনকি মা জাহাঁ সে
रायबरेली से चुनाव लड़ती थी, दोनों जगह से अभी तक उन्होंने कैंडिडेट भी नहीं दिए और अब ये कहा जा रहा है, सूचना आ रही है कि दोनों लोग अब चुनाव भी नहीं लड़ेंगे दोनों सीट में, ना राहुल लड़ेंगे ना प्रियंका, इसे आप किस रूप में देखते हैं? देखिए मुझे मालूम नहीं है मीडिया आज सुबह से दिखा रहा है वो सच है या नहीं, लड़ेंगे या नहीं लड़ेंगे वो भी मुझे मालूम नहीं है, मगर मेरा मानना है कि इतना कंफ्यूजन रखना ही उनके उनको आत्मविश्वास नहीं है वो दिखाता है। उत्तर प्रदेश में जिस प्रकार की आज स्थिति बनी है वो अपनी परंपरागत सीटें छोड़कर भागे हैं, मैं नहीं मानता वो लड़ने की हिम्मत कर पाए। राहुल गांधी बोल रहे हैं कि एक्सरे की बात चल रहा है देश में, जिससे दूध का दूध और पानी का पानी हो जाएगा, इसमें क्या विचार है आपके? देखिए राहुल जी कुछ भी बोल सकते हैं, कुछ भी कर सकते हैं, गनीमत है कि उनको करने का मौका जनता नहीं देती है और इस बार भी नहीं मिलने वाला है। সমগ্র দেশতে প্রবর্তন করা হব ইউ সি সি গুৱাহাটীত এই ঘোষণা কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ। বাজপেয়ী ভবনত অনুষ্ঠিত সংবাদ মেলত অমিত শাহে কলে যে সমগ্র দেশৰ বাবে এখনে আইন হব লাগিব। দেখে কংগ্রেস পার্টি শুরুয়াত সে অ্যাপিসমেন্ট কি পলিটিক্স কর কর আপনা বচা খুচা জনাধার সম্ভালনা চাহতি হে, বচানা চাহতি হে, সমেটনা চাহতি হে। পার্সোনাল ল হামারি সংবিধান সভা নে देश के विधानमंडलों और देश की संसद को आदेश किया था कि जब भी अनुकूलता खड़ी हो इस देश में यूसीसी यूनिफॉर्म सिविल कोड लाया जाए। संविधान सभा में ज्यादातर सदस्य कांग्रेस के ही थे, वहीं यह निर्णय हुआ था, क्योंकि किसी भी पंथ निरपेक्ष देश के लिए धर्म के आधार पर कानून ठीक नहीं है। फिर भी आज ये जानते हुए भी संविधान के स्पिरिट से बिल्कुल उल्टा कांग्रेस ने अपने घोषणा पत्र में पर्सनल लॉ को लाने की बात करी है, भारतीय जनता पार्टी इसकी निंदा करती है। हमने हमारे घोषणा पत्र में कहा है कि हमें प्रयास करेंगे कि पूरे देश भर में यूसीसी लागू किया जाए और हर धर्म के नागरिकों के लिए इस देश में एक ही कानून हो। ডিপফেক ভিডিওক লৈ কংগ্ৰেছৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। সংবাদমেলত ডিপফেক ভিডিঅ' আৰু প্ৰকৃত ভিডিঅ' দেখুৱাই বিৰোধীৰ কাৰচাৰি স্পষ্ট কৰিলে অমিত শ্বাহে। ডিপফেক ভিডিঅ' সন্দৰ্ভতো সৰব হৈ পৰে অমিত শ্বাহ, বিস্ফোৰক মন্তব্য কৰে ডিপফেক ভিডিঅ'ৰ সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। সংবাদমেলত ডিপফেক ভিডিঅ' আৰু প্ৰকৃত ভিডিঅ' দেখুৱাই বিৰোধীৰ এয়া ষড়যন্ত্ৰ বুলি স্পষ্ট কৰিছে অমিত শ্বাহে। भारतीय जनता पार्टी की सरकार बनेगी तो एक गैर संवैधानिक एससी डिफेक वीडियो कांग्रेस प्रचार चलाइसे बोली मंतव्य करे संवाद मेल तथ्य सह एने धरणर प्रतिक्रिया प्रकाश करे। संवाद मेल तेओ देखुवाय डिफेक जितु ओरिजिनल वीडियो और डिफेक वीडियोर माजर जिखिनि पार्थक्य हेखिनिउ देखुवाय तेओ मत व्यक्त करे। ডিপফেক ভিডিঅ' কংগ্ৰেছৰ অপপ্ৰচাৰ চলাইছে এনেদৰে মন্তব্য কৰিছে। সংবাদ মেলত তথ্য সহ কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল অমিত শ্বাহ। তেলেংগানা কে এছচি এছপি অর ওবিসি কা হে ও অধিকার উনকো মিলেগা অর মুসলিম রিজার্ভেশন কো হম সমাপ্ত কর দেঙ্গে। ভারতীয় জনতা পার্টি কি সরকার বনেগি तो एक गैर संवैधानिक एससी एसपी और ओबीसी का है वो रिजर्वेशन को हम समाप्त कर देंगे, रिजर्वेशन को हम समाप्त कर देंगे। অমিত শ্বাহৰ বিকৃত ভিডিঅ' কাণ্ডৰ অভিযুক্ত যুৱকজন কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বিকৃত ভিডিঅ' কাণ্ডৰ সৈতে ওলাইছে অসমৰ কানেকশ্যন। এই কাণ্ডৰ সৈতে জড়িত থকাৰ অভিযোগত গুৱাহাটীৰ পৰা অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৰিতম সিং নামৰ এজন লোকক। ৰিতমক গ্ৰেপ্তাৰ কৰাৰ কথা একযোগে নিশ্চিত কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইতিমধ্যে গুৱাহাটীৰ লগতে দিল্লীতো ৰুজু হৈছে গোচৰ। তদন্তৰ বাবে দিল্লী আৰক্ষী সমন পাইছে তেলেংগানাৰ মুখ্যমন্ত্ৰী ৰেৱন্ত ৰেড্ডীয়ে। তেলেংগানাৰ আন পাঁচজন কংগ্ৰেছ নেতাকো সমন দিছে দিল্লী আৰক্ষীয়ে। নিজে ব্যৱহাৰ কৰা আটাইকেইটা মোবাইল লৈ অচিৰে দিল্লী পুলিচৰ জেৰাৰ সন্মুখীন হ'ব লাগিব তেলেংগানাৰ মুখ্যমন্ত্ৰী ৰেৱন্ত ৰেড্ডী। ইতিমধ্যে বনজুইৰ দৰে দেশজুৰি বিয়পি পৰিছে অমিত শ্বাহৰ ডিপফেক ভিডিঅ'। ডিপফেক ভিডিঅ' ভাইৰেল হোৱাৰ পিছত দেশৰ থানাই থানাই গোচৰ ৰুজু হ'লেও অসম আৰক্ষীয়ে লাভ কৰিছে প্ৰথমটো সফলতা।
উলুবাৰীৰ হৰবলা পথৰ পৰা ৰিতম সিংক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু আৰক্ষীয়ে জব্দ কৰিছে দুটা মোবাইলৰ লগতে এটা লেপটপ हताशा निराशा इस स्तर पर पहुंच गई कि उन्होंने मेरा और कुछ भाजपा नेताओं का फेक वीडियो बनाकर सबके बीच में सार्वजनिक की। मुख्यमंत्री, प्रदेश अध्यक्ष, इस कक्षा के व्यक्तियों ने भी इस फेक वीडियो को फॉरवर्ड करने का काम किया। अब स्पष्ट हो चुका है, सौभाग्य से मैं जो बोला था उसका भी रिकॉर्डिंग हुआ था, तो वो रिकॉर्ड हमने सबके सामने रखा। दूध का दूध पानी का पानी हो गया और आज कांग्रेस पार्टी के प्रमुख नेता क्रिमिनल ऑफेंस को फेस कर रहे हैं। जब से राहुल गांधी कांग्रेस की कमान संभाले हैं, राजनीति का स्तर नीचे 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 ले जाने का काम कर रहे हैं और ये इसका चरम। लोकसभा में चर्चा न हो देना, राज्यसभा में बहिष्कार करा देना, शोर शराबे करना और निराधार झूठ बोलकर प्रजा में भ्रांति फैलाने का काम लगातार उनके नेतृत्व में कांग्रेस पार्टी कर रही है। और मैं मानता हूं कि अब फेक वीडियो सर्कुलरेट कर फर्जी टाइप का जनसमर्थन प्राप्त करने का ये प्रयास ये बहुत निंदनीय है और भारतीय राजनीति में किसी प्रमुख दल के द्वारा कभी ऐसा नहीं किया गया। ডিপ ফেক ভিডিওক লৈ এতিয়া কংগ্ৰেছ আৰু বিজেপিৰ আক্ৰমণ প্ৰত্যাক্ৰমণ দেখিবলৈ পোৱা গৈছে। ছ'চিয়েল মিডিয়াৰ জৰিয়তে ভিডিঅ' বনাই মানুহক বদনাম কৰাত বিজেপি এক্সপাৰ্ট বুলি কটাক্ষ কৰিছে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খৰ্গে। ভিডিঅ'জ বনানে কা এক্সপাৰ্টাইজ উনকে পাস হে, ছ'চিয়েল মিডিয়া সে লোকোঁ কো বদনাম কৰনে কা উনকে পাস আইডিয়াজ ৰহে থে, জো ভি লোকোঁ কো ইমেজ কো বৰবাদ কৰনে কা কাম ও লোক কৰতে হে। हम कभी किए नहीं, करने वाले नहीं। हम तो सिर्फ यही देखते हैं कि मुल्क एक रहे, सब एक मिलकर चले, हेट स्पीच नहीं करना चाहिए। तो मोदी कम से कम चुनाव में ऐसी बातें नहीं करना चाहिए, वो कर रहे हैं। इसीलिए मैं अपील करता हूं उनसे भी, कम से कम थोड़ा तो पेशेंस रखो, ऐसा फ्रस्ट्रेशन से बात मत करो। সংখ্যালঘু অধ্যুষিত অঞ্চলত মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ নিৰ্বাচনী প্ৰচাৰ। ধুবুৰী লোকসভা সমষ্টি এন ডি এ সমৰ্থিত প্ৰাৰ্থী জাভিয়েদ ইছলামৰ হৈ মানকাছৰত প্ৰচাৰ চলালে মন্ত্রী জয়ন্ত মল্ল বৰুৱাই। কালাপানীৰ কে পি আই ক্ৰিকেট গ্ৰাউণ্ডত অনুষ্ঠিত নিৰ্বাচনী সভাত মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ লগতে উপস্থিত আছিল স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত। জাভিয়েদ ইছলামৰ হৈ প্ৰচাৰ চলাই বদৰুদ্দিন আজমল আৰু ৰকিবুল হুছেইনক তীব্ৰ কটাক্ষ কৰে জয়ন্ত মল্ল বৰুৱাই। ধুবুৰী লোকসভা সমষ্টি প্ৰাৰ্থী ৰকিবুল হুছেইনক পৰাজিত সৈনিক আখ্যা মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ। আজি ইয়াত যিটো উৎসাহ দেখিছোঁ ৰাইজৰ, সেই উৎসাহৰ পৰা মই 100% নিশ্চিত যে আমাৰ পাৰ্টি জাভেদ ইছলাম ডাঙৰীয়া বিপুল ভোটত বিজয়ী হ'ব। 15 বছৰ এজনক এম পি বনালে, উন্নয়ন একো নেদেখিলে। কাৰণ উন্নয়ন কেনেকৈ কৰিব, এটা পাৰ্টিৰ এটা এম পি সেই মানুহজনে উন্নয়ন কৰিব পাৰিব নেকি? ৰকিবুল হুছেইনো চাওক, ৰকিবুল হুছেইনটো এজন পৰাজিত সৈনিক। তেওঁ ইতিমধ্যে মানে কাজিরঙাত কি করে আইসে রাইজে দেখিছে, সামগ্রীত কি করে আইলে সেটাও রাইজে হিসাব রাখিছে। তারপর ইয়ালে আইসে মানে কি, এখন হারুয়া ঠাই বলে ভাবি আইসে। হারুয়া ঠাইর মানুষটো এনেকা মানুষ নির্বাচিত নকরে, তেওঁক এবার ভালক বিদায় দিব। আজমল হল এটা পার্টির এজনে এমপি, তেওঁর সরকার আছে না কি আছে, তেওঁ কি বনাব পারে, যি বনাইছে নরেন্দ্র মোদী ডাঙরিয়া বনাইছে, যি বনাইছে হিমন্ত বিশ্ব শর্মায় বনাইছে, গতি তেওঁলোকে সত্যনারায়ণ পূজা পাতে তেনেকে পূজা পাতিব আহিছে। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল।